খুমটাইত পানীৰ মাজত এখন সৰু বিয়া, আপুনি কাহানিও নেদেখা এখন বিবাহ। এই বিয়াত বিলাসী বাহন, হাতী, ঘোঁৰা, গৰু অথবা দোলাত নহয়, নাৱত উঠি আহিল কইনা। তুলুং ভুতুং নাৱত উঠি নিমন্ত্ৰণ ৰক্ষা কৰিবলৈ আহিল অতিথিও। কিন্তু ক'ত অনুষ্ঠিত হ'লে ব্যতিক্ৰমী বিয়াখন? হয়, গোলাঘাট জিলাৰ ৰাজহ চক্ৰৰ অন্তৰ্গত খুমটাই বগৰিয়নীত এই ব্যতিক্ৰমী বিয়াখন অনুষ্ঠিত হয়। প্ৰলয়ংকাৰী বানৰ বাবে এনে পৰিস্থিতি উদ্ভৱ হয়। উল্লেখ্য যে নিপকুঁৱৰ অবিবেচক কাণ্ডৰ বাবে ধনশিৰি নদীৰ জলপৃষ্ঠ বৃদ্ধি হোৱাৰ ফলত গোটেই অঞ্চলটোত প্লাবিত হৈ পৰে। প্লাবিত অঞ্চলত জলমগ্ন হৈ পৰাত বিয়াখন ঘৰৰ বিপৰীতে ৰাজপথত পাতিব লগা হয়। চাৰিওফালে পানীৰ মাজতে সুকলমে সম্পন্ন হয় বিয়াখন। আপোনালোকে কিহৰ কাৰণে বিয়াখন আজি ৰাস্তাত পাতিবলগীয়া হ'ল? বানপানীৰ কাৰণে। বানপানীৰ অসুবিধাত পেণ্ডেলটো দিছিলোঁ, অৱশ্যে বাৰু ঘৰৰ ওচৰতে, কিন্তু কিয় বানপানী কালি আকৌ লগাই লওক, সেইটো মানে মানুহ মাতি আকৌ পেণ্ডেলটো দ্বিতীয়বাৰ তৰিছে। আগৰবাৰ তৰি এয়াহে এতিয়া ৰাইজকো অসুবিধা দিছে আৰু সিহঁতৰো অসুবিধা হৈছে ধৰক। আৰু বানপানী আৰু দেখিছে, আপোনালোকে আহিয়ে আছে, নিজোৱা নিজোৱা নিজলৈ আহিয়ে আছে, দেখিয়ে আছে ৰাতিপুৱাৰ পৰা। কোনটো সমষ্টি পৰে? মানে মৃণাল শইকীয়া ডাঙৰ সমষ্টি। তেখেতলৈ এই বাৰ্তা পঠিওৱা হৈছে নে ইয়াত যে বানপানী যে হৈছে? বাদুলিপাৰৰ এক বিশেষ প্ৰতিবেদন, এনি লাইভ টুডে'।